আচ্ছা বন্ধু বান্ধব, এখন মই অঞ্জন প্ৰতিম দাস, বিকল্প চিকিৎসক। প্ৰথমে ক'ব বিচাৰিছোঁ যে এই আৰোগ্য নামৰ আমাৰ ইউটিউব চেনেলটো বনোৱা বহুদিনে হ'ল, কিন্তু ইয়াত নিয়মিতভাৱে কোনো ধৰণৰ ভিডিঅ' আপলোড কৰা হোৱা নাছিল। কিন্তু এতিয়া মই ভাবিছোঁ যে আমি প্ৰত্যেক সোমবাৰ, বুধবাৰ আৰু শুক্ৰবাৰে তিনিটাকৈ, সপ্তাহত তিনিটাকৈ ভিডিঅ' আপলোড কৰিম। সোমবাৰে থাকিব যিকোনো আমাৰ শৰীৰৰ যিকোনো এটা অংগৰ ওপৰত বিশ্লেষণ। আপোনালোকেও জানক আমাৰ অংগসমূহ কোনটো কি অংগৰ কি কাম, কোনটো অংগৰ কি বেমাৰ হ'ব পাৰে, কোনটো অংগ কি খালে কোনটো অংগ ভালে থাকে, কি খালে শৰীৰৰ কোনটো অংগৰ কাৰণে কি খাদ্য বেয়া, এই আটাইখিনি কথা খৰচি মাৰি আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম। দ্বিতীয়তে আহোঁ বুধবাৰলৈ। বুধবাৰে আমি সেই বিশেষ সোমবাৰে যিটো অংগৰ ওপৰত আমি কথা পাতিম, সেই অংগটোৰ মূলতঃ কি কি ৰোগ হ'ব পাৰে তাৰ ওপৰত আমি কথা পাতিম বুধবাৰে। তৃতীয়তে যেতিয়া আমি শুক্ৰবাৰে ভিডিঅ' আপলোড কৰিম, শুক্ৰবাৰে সেই অংগটোৰ সেই বুধবাৰে যিখিনি ৰোগৰ ওপৰত আমি আলোচনা কৰিম, সেই ৰোগখিনি কেনেকৈ প্ৰতিৰোধ কৰিব পাৰি, তাৰ কি কি প্ৰতিকাৰ, তাৰ চিকিৎসা আদিৰ ওপৰত বিশ্লেষণ কৰিবলৈ আমি চেষ্টা কৰিম। তো আশা কৰোঁ আপোনালোকে এই ভিডিঅ'সমূহ ভাল পাব, আপোনালোকে লাভৱান হ'ব এই ভিডিঅ'সমূহৰ পৰা। আৰু আমাৰ যিটো মূল উদ্দেশ্য এই ভিডিঅ'সমূহ বনোৱা, সেই উদ্দেশ্যটো সফল হ'ব। তাৰ কাৰণে আপোনালোকৰ প্ৰথম কাম হ'ব আমাৰ এই চেনেলটো, আৰোগ্য নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰা আৰু বেল আইকনটো প্ৰেছ কৰা, যাতে আমাৰ ফালৰ পৰা অহা প্ৰত্যেকটা ভিডিঅ' আপোনালোকে নিয়মিতভাৱে পায়। এতিয়া ধন্যবাদ, আমি লগ পাম অহা বুধবাৰে। আমি যিকোনো এটা অংগ তাৰ ওপৰত আমি আলোচনা কৰিম বুধবাৰে। আচলতে সোমবাৰে কৰা কথা আছিল, কিন্তু যিহেতু সোমবাৰে আমি জাষ্ট এইটো পৰিচয় পৰ্ব হিচাপে এইটো ভিডিঅ' আপলোড কৰিম, গতিকে আমি বুধবাৰৰ পৰা আৰম্ভ কৰিম। আশা কৰোঁ আপোনালোকে আটাই ভাল পাব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব। ধন্যবাদ।